জোৰাবাটত ভয়ংকৰ পৰিস্থিতি সম্পূৰ্ণৰূপে স্তব্ধ গুৱাহাটীৰে উজনিৰ যাতায়াত খানাপাৰাৰ পৰা সোণাপুৰ পৰ্যন্ত ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হাজাৰ হাজাৰ বাহন ঘণ্টাৰ পিছত ঘণ্টা ধৰি বাহন আবদ্ধ হৈ পৰাত যাত্ৰীসকলৰ মাজত হাহাকাৰ দেওবাৰে বিয়লিৰে পৰা মেঘালয়ত হোৱা প্ৰবল বৃষ্টিপাতৰ ফলত জোৰাবাটত সৃষ্টি হয় অতি ভয়ংকৰ পৰিস্থিতিৰ এককাল পৰ্যন্ত পানীত পৰিল ১৫ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু মুখলধাৰ বৰষুণৰ পিছতেই জোৰাবাটত ভূমিস্খলন বিশেষকৈ খানাপাৰাৰ পৰা জোৰাবাট পৰ্যন্ত পথৰ দুয়োদিশে মেঘালয়ৰ পাহাৰৰ পৰা নামি অহা ৰঙামাটি বালি বুকাই পুতি পেলোৱাত সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰে যাতায়াত দেওবাৰে সন্ধিয়াৰে পৰা দুয়োদিশে যাতায়াত বন্ধ হৈ পৰাত গুৱাহাটীৰ দিশে খানাপাৰা ৬ মাইল পৰ্যন্তৰ বিপৰীতে উজনিৰ পৰা গুৱাহাটী অভিমুখে অহা বাহনসমূহ সোণাপুৰ পৰ্যন্ত পথৰ ওপৰতেই আবদ্ধ হৈ ৰয় উৰেনিশা এইদৰে পথৰ ওপৰত আবদ্ধ হাজাৰ হাজাৰ বাহন যাৰ ফলত বাহনসমূহত থকা যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিস্থিতি ভোকে পিয়াহে ৰাজপথৰ ওপৰত উৰেনিশা কটাবলগীয়া হয় হাজাৰ হাজাৰ লোকে প্ৰায় ৪টামান বজাৰ পৰা ৪ বজাৰ হয় হয় আপোনাৰ এডোখৰ গণেশগুৰিৰ পৰা খানাপাৰা এতিয়া মোৰ প্ৰায় ৫ ঘণ্টা হৈ গ'ল এতিয়া আহোঁতে আহোঁতে মোৰ তেলো শেষ হৈ গ'ল এতিয়া প্ৰায় ১০ মিনিটৰ মূৰত চকাটো দুপাকমান ঘূৰে আৰু তাৰ পৰা ৰৈ যাওঁ বিৰাট কষ্ট একদম পেচেঞ্জাৰবিলাক আৰু মানুহবিলাক একদম কষ্ট পালেও সোণাপুৰ যাম এই সদায় মানে এইটোৱে কাৰবাৰ হৈ থাকে আপোনাৰ হয় জোৰাবাটত আপোনাৰ পানী জমা হ'ব নহ'বা আপোনাৰ ৯ মাইলৰ এইখিনি হনুমান মন্দিৰ CRP কেম্পাছ আছে সেইখিনিতে পানী সদায় জমা হ'ব সদায় এইটো আজি ৩-৪ বছৰৰ ধৰি সেইটোৱে পাই আছোঁ 5 घंटा हो गया है 5 घंटा हाँ अभी भी कितने बजे तक पहुंचेंगे किसी को कोई पता नहीं कुछ अभी तो গাড়ী লৰিবই পৰা নাই একে ঠাইতে আছে ৩ ঘণ্টা ৪ ঘণ্টা ৭ ঘণ্টা সময় লাগে ৰৈ আছোঁ ইয়াতে মানুহবিলাক ৰৈ আছে কৃত্ৰিম বানৰ মাজতে বিকল হৈ পৰে বহু বাহন এম্বুলেন্সৰ লগতে জৰুৰীকালীন সেৱাৰ বাহনো ঘণ্টাৰ পিছত ঘণ্টা আবদ্ধ হৈ ৰয় ঘাইপথৰ ওপৰত দূৰণিবতীয়া বাছসমূহৰ লগতে দীৰ্ঘ দূৰত্ব পৰ্যন্ত ৰাজপথৰ কাষত ৰখাই থোৱা হয় ট্ৰাকসমূহ আমি গাড়ীত আছিলোঁ কিন্তু গাড়ীত আমি ৫টা বজাৰ পৰা বহি লাষ্ট মমেণ্টত আমি খোজকাঢ়ি আহিলোঁ প্ৰায় 10 কিলোমিটাৰ এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ এতিয়া পাইছোঁ আমি ৯ মাইল তাৰপিছত আকৌ খানাপাৰালৈকে যাব আছে এনেকুৱা অৱস্থা হয় দিনে পোহৰে যদি ক'ৰবাত ওলাই যায় আৰু ৰাতি দুপৰলৈকে মানুহে খৰাহি নাপায় আৰু এনেকুৱা হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হয় পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ উপস্থিত হৈও অসহায় আৰক্ষী ১৪-১৫ ঘণ্টাকৈ জোৰাবাট অঞ্চলত যান-জঁট অসম মেঘালয় সীমান্তৰ ৯ মাইল ১০ মাইল অঞ্চলত ভূমিস্খলনৰ ফলত সোমবাৰে পুৱাও এই পৰিস্থিতি পাহাৰৰ মাটি খহি পৰাত আবদ্ধ এখন ৪চকীয়া বাহনৰ পৰা এটা পৰিয়ালক তৎপৰতাৰে কথমপি ৰক্ষা কৰে স্থানীয় আৰক্ষীয়ে মানে ইয়াতে পানী হ'লতো আৰু এই নালাটোত কালি ৰাতি মাটি পৰি নালাটো মাৰা গ'ল যাই পেলাই সেইকাৰণে এইখিনি পানীটো এনে আগে পিছে বৰষুণ দিলি আধা ঘণ্টাত শেষ হৈ যায় এইটো এটা ২০ বছৰ ধৰি জোৰাবাটবাসীয়ে বা আপোনাৰ উত্তৰ পূৰ্বাঞ্চললৈকে যাতায়াত কৰা বা উজনি নামনি যিখিনি যাতায়াত কৰা সকলো যাত্ৰীয়ে এই সদায় এই আপোনাৰ ভুগি থাকিব লগা হৈছে ব্লেম গেমখন এনেকুৱা হৈছে এবাৰ অসম চৰকাৰে ক'ব মেঘালয় চৰকাৰক ঠেলিব এবাৰ USTMক ঠেলিব আমাক এইবিলাক ব্লেম গেম নালাগে আমাক ৰাজনীতি নালাগে আমি ৰাজনীতি বুজি নাপাওঁ আমাক সাধাৰণ জনতাক আমাক কি লাগে আমাক সমস্যাটোৰ সমাধান লাগে
ইফালে যোৰাবাটৰ এই পৰিস্থিতিক লৈ প্ৰতিক্ৰিয়া ৰাজ্যৰ শাসক বিৰোধী ৰাজনৈতিক দলসমূহৰ নেতৃত্বৰ। স্বাভাৱিকতেই কেমেৰাৰ সন্মুখত কৃত্ৰিম বানক লৈ উদ্বিগ্ন শাসকীয় দলৰ মন্ত্ৰী বিধায়ক। মন্ত্ৰী ৰামেশ্বৰ তেলীৰ মতে পূৰ্বতকৈ হেনো কমিছে গুৱাহাটীৰ বান। USTMকে ধৰি একাংশ প্ৰতিষ্ঠানৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব বুলি উল্লেখ কৰে মন্ত্ৰীজনে। আমি ভাবোঁ যে বৰষুণ পৰিলেই পানী জমা হয়, বানপানী হয়, কৃত্ৰিম বানপানী আৰু ৰাইজৰ অসুবিধা হয়। যদি অকল STMে নহয় আৰু যদি কিবা অনুষ্ঠান প্ৰতিষ্ঠানে তেনেধৰণৰ যদি তেওঁলোকৰ পানী আহি আমাক বাধা সৃষ্টি কৰিছে বা কৃত্ৰিম বানপানী হৈছে, নিশ্চয় তেওঁলোকৰ ওপৰত আমি ব্যৱস্থা ল'ব লাগিব। সমাধান কৰি থকা হৈছে, কিন্তু আগতো বেছি পানী হৈছিল। আপোনালোক কেতিয়া আহি সাংবাদিক হৈছে মই নাজানো, কিন্তু মই যেতিয়া 2001 চনত যেতিয়া মই বিধায়ক হৈ আহিছিলোঁ, মই 207 নম্বৰ মই হোষ্টেলটোত আছিলোঁ। তাত এনেকুৱা হৈছিল যে হোষ্টেলত মই নিজে যাব পৰা নাছিলোঁ, তেনেকৈ এটা দিন আছিল। ইফালে যোৰাবাটত নলা বহল কৰিবলৈ ঠাইৰ অভাৱ বাবে পানী ওলাই যাব পৰা নাই, যাৰ বাবে এই পৰিস্থিতি বুলি উল্লেখ কৰে মন্ত্ৰী বিশ্বজিৎ দৈমাৰীয়ে। মানুহো ভাল জীৱন বিচাৰে, মানুহকো শিক্ষা দীক্ষা লাগে। আজি USTM তাত কৰিলে, মেঘালয় চৰকাৰে কৰিব দিলে, তাত যিমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ কৰিলে, তাৰ কাৰণে সেইখিনি এলেকাত ইনবেলেঞ্চ হৈ গ'ল চব মানে বিষয়টো, যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈ আছে। ফ্লাড টেৰৰিজম চলাইছে USTMে। মেঘালয়ৰ শৈক্ষিক প্ৰতিষ্ঠান USTMৰ জলবোমাই গুৱাহাটীক ডুবাই দিয়াৰ অভিযোগ বিধায়ক মানৱ ডেকাৰ। নাই, জলবোমাটো আছে তাতে, এইটো কি ক'ম, এইটো ফ্লাড টেৰৰিজিম এটা আৰম্ভ কৰিছে। ইয়াৰ ওপৰত একশ্যন হ'ব লাগে। আৰু গোটেই মই কালি বহুত ফুটেজ লৈছোঁ তাতে মোবাইলত, এইবিলাক কোৰ্টত দিব লাগে। মানে USTMে দায়ী নেকি? একেবাৰে এটা আপুনি আপোনালোকে চকুৰ আগত গুৱাহাটীখন দেখি থকা নাই নেকি? এই গোটেই অঞ্চলটো নষ্ট কৰি পেলালে তেওঁলোকে। সমাধানটো কোৰ্টৰ কোন শাসক বিৰোধীৰ বিধায়কে যিয়েই নকওক কিয়, এজাক বৰষুণতেই এতিয়া ভয়ংকৰ পৰিস্থিতি। দেওবাৰে বিয়লিৰে পৰা সোমবাৰে পুৱা পৰ্যন্ত যোৰাবাটত সৃষ্টি হোৱা পৰিস্থিতিক লৈ এতিয়া শংকিত সকলো। শ্বিলং যাব আহিছিলোঁ, ৰাতিপুৱা 6টা বজাৰ পৰা ফাঁচি আছোঁ এনেকৈ। 6টা বজাৰ পৰা এই অসমৰ বিকাশ। ক'ত যাবলৈ আহিছিলে? মই ফটামপুৰ যাব লাগে, ৰখি হৈ আছোঁ ইয়াতে। কিমান সময় হ'ল? 1 ঘণ্টা হৈ গ'ল। 1 ঘণ্টাত গাড়ী পোৱা নাই? গাড়ী নাই, এখনো গাড়ী নাই। গাড়ী পোৱা নাই? গাড়ীটো অহাই নাই। আমি নগাঁও যাবলৈ আহিছিলোঁ। কিমান সময় ধৰি ৰৈ আছে? এতিয়া মোটামুটি 1 ঘণ্টামানেই হ'ল ইয়াতে। গাড়ী পোৱা নাই? গাড়ীও পোৱা নাই। হয়, বোকাখাত যাম। আপুনিও বোকাখাত যাব? কিমান সময় হ'ল ৰৈ থকা? 1.5 ঘণ্টামান হ'ল। ব্যুৰ' ৰিপৰ্ট, DY 365।